welcome back to my channel. So আজি আমি বনাব গৈ আছো গাজৰ কা হালৱা. So ইয়াতে দেখিছে মই গাজৰ পিল কৰি থৈ দিছো. So এতিয়া গাজৰ কা হালৱা বনাম. So যোনে যোনে গাজৰ কা হালৱা বনাব নাজানে তাহাঁতিও চাব পাৰে, ট্ৰাই কৰিব পাৰে ঘৰত. So বলক আজি ৰেচিপিটো ষ্টাৰ্ট কৰো. লেটস গো. এয়া আমি এনেকা গাজৰবোৰ ৰুকি ললো. আপোনালোকে যিমান আপোনালোকৰ লাগে সিমান আপোনালোকে গাজৰ লৈ এনেকা ৰুকি ল'ব. সো ময়ো এনেকা ৰুকি ল'লো গাজৰবোৰ. আজি মই ভাবিছো এনেকা জুইতে হালৱাটো বনাও বুলি, যেহেতু ঠাণ্ডা দিনো এনেকা জুই ফুৱাই ভাল লাগে, জুই ফুৱাই হালৱা বনাম আৰু আজি. সো এনেকা মই এটা খালি পাতিলা এটা দিলো, এনেকে খালি বাচন এনেকে গৰম হ'বলৈ দিছো অলপ সময়. এইফালে মই ৰাখিছোঁ হালৱা, বস্তুবোৰ ৰেডি কৰি থৈছোঁ আৰু ইয়াতে গৰম হ'ব দিছোঁ অলপ. ফাৰ্ষ্ট আমি এনেকৈ ঘি দি গাজৰটো ফ্ৰাই কৰিম, যিহেতু ঘিত ফ্ৰাই কৰিলে ফ্লেভাৰটো ভাল আহে, চ' সেইকাৰণে ঘিতে ফ্ৰাই কৰিম আজি মই. এনেকৈ গোটেইবোৰ যিখিনি আপোনালোকে ৰুকিছিলে সেইবোৰ চব ইয়াত ঢালি দিব লাগিব. এনেকৈ গাজৰৰ সোপা চব দি এনেকৈ লৰাই অকণমান গাজৰখিনি ফ্ৰাই হ'বলৈ দিম. এতিয়া যিটো আমাৰ গাজৰখিনি প্ৰায় সিজি গৈছে, এতিয়া ইয়াতে আমি এনেকৈ ইলাইচি অলপ এনেকৈ ওলাই ইয়াতে অকণমান দি দিম ফ্লেভাৰৰ কাৰণে. তেতিয়া ফ্লেভাৰটো ধুনীয়া আহে, ধুনীয়া গোন্ধ এটা আহে, ভাল লাগে খাই. এতিয়া আকৌ এনেকৈ ঢাকি দিম আৰু অকণমান সিজিবলৈ. এতিয়া প্ৰায় গাজৰখিনি আমাৰ সিজি গৈছে. এতিয়া আমি ইয়াতে চেনি দিম. এতিয়া ইয়াতে আমি চেনি ঢালি দিম. ইয়াতে মই এনেকুৱা এবাটিকৈ দুবাটিমান দিম, আগতে দি চাম. আপোনালোকৰ হিচাপত যেনেকৈ আপোনালোকে যিমান মিঠা খাব বিচাৰে সিমান মিঠা হিচাপত দিব আপোনালোকে. মই ইয়াতে এতিয়া দুবাটি দিলোঁ আৰু এবাটি দি দিম বুলি ভাবিছোঁ. চ' আপোনালোকে আপোনাৰ সোৱাদ অনুসাৰত দিব, যিমান মিঠা ভাল পায় সিমান চেনি দিব. মই ইয়াতে এনেকৈ 3 বাটি দিলোঁ চেনি. এতিয়া এনেকৈ লৰাই দিম. দেখিছেনে, চেনিখিনি দিয়া লগালগ অলপ পনীয়া ভাৱ এটাও আহি গৈছে. এতিয়া ধুনীয়াকৈ গাজৰখিনি সিজি যাব আৰু ধুনীয়া এটা কালাৰো আহিছে. চ' এতিয়া আমি এনেকৈ দি অলপ ঢাকি দিম. এতিয়া যিহেতু গাজৰখিনি অলপ সিজি গৈছে, এতিয়া আমি ইয়াতে গাখীৰ দিম. মই ইয়াত 2 কেজি গাজৰৰ কাৰণে এনেকুৱা আমুল তাজাৰ 1 লিটাৰ গাখীৰ দিছোঁ. আপোনালোকেও সেইটো হিচাপত দিব. গাখীৰ দিয়াৰ লগত অলপ কালাৰ এটা আহিছে ধুনীয়া. এতিয়া গাখীৰ এনেকৈ দি অকণমান লৰাই দিব. এতিয়া এনেকৈ গাখীৰ দিয়াৰ পিছত অকণমান লৰাই দিব. দেখিছেনে ইমান ধুনীয়া কালাৰ আহিছে আৰু গোন্ধ ওলাই গৈছে প্ৰায়. আপোনালোকেতো পোৱা নাই চাই গোন্ধ, কিন্তু মই পাই গৈছোঁ গোন্ধ. দেখিছেনে ইমান ধুনীয়া লাগিছে. এনেকৈ এতিয়া গাখীৰখিনি যিহেতু ইমান পনীয়া হৈ আছে, এনেকুৱাতো হালৱা ভাল নালাগিব. চ' সেইকাৰণে আমি অকণমান এইখিনি শুকাবলৈ দিম, এনেকৈ থৈ দিম. মাজে মাজে এনেকৈ চেক কৰি থাকিব যাতে গাজৰখিনি তলত আমাৰ লাগি নাযায়. এনেকৈ মাজে মাজে লৰাই থাকিব. চ' আমি এতিয়া ইয়াত অকণমান মিল্ক মেড দি দিম টেষ্টৰ কাৰণে. মিল্ক মেডটো এইটো কাৰণে দিয়া হয় যাতে আমাৰ হালৱাৰ সোৱাদটো আৰু বাঢ়ি যাওক আৰু ধুনীয়া টেষ্ট এটা হওক. এনেকৈ অকণমান মিল্ক মেড দি দিব.
দেখিছেনে কেনেকৈ উতলিছে মাজে মাজে এনেকৈ লৰাই গৈ থাকিব আপোনালোকে যাতে গাজৰখিনি তলত লাগি নধৰে এনেকৈ দেখিছেনে ধোঁৱা হৈ গৈছে আৰু যিহেতু জুইত জ্বলাইছোঁ জুইত বনাই আছোঁ মানে এয়া দেখিছেনে ধুনীয়া কালাৰ আহিছে একদম এনেকৈ আকৌ অকণমান দেৰি থৈ দিব এইখিনি গাখীৰখিনি অলপ যাতে শুকাই যাওক তেতিয়ালৈকে এনেকৈ লৰাই থাকিব এতিয়া দেখিছেনে আপোনালোকে লাহে লাহে গাখীৰ শুকাই গৈ আছে এতিয়া কিমান গাখীৰ আছিলে এতিয়া লাহে লাহে গাখীৰবোৰ শুকাই গ'ল আৰু অকণমান শুকাব দিব লাগিব এনেকৈ থৈ দিব অলপ সময় এতিয়া দেখিছে যিহেতু গাখীৰ আমাৰ প্ৰায় শুকাই গৈছে এতিয়া আমি ইয়াতে অকণমান কাজু দি দিম অকণমান দিম আৰু অলপ থৈ দিম লাষ্টত আমি অকণমান গাৰ্নিচিঙৰ কাৰণে এয়া মই অকণমান দি দিছোঁ কাজু এনেকৈ সৰু সৰু শ্লাইচেছ কৰি এয়া কাজু দি এতিয়া অলপ লৰাই দিম আৰু অকণমান দেৰি এইটো হ'বলৈ দিম আৰু এয়া দেখিছেনে আমাৰ গাজৰ কা হালৱা ৰেডি এতিয়া অকল প্লেটত ছাৰ্ভ কৰিব লাগে গাৰ্নিচিং কৰিব লাগে আৰু খাবলৈ পূৰা ৰেডি আৰু এনেকৈ আপোনালোকে ঘৰত ট্ৰাই কৰিব মইতো এনেকৈ জুইত বনাইছোঁ বাৰু কেলেকি এনেকৈ বনাই ভাল লাগে বাৰু ঠাণ্ডা দিনত জুই ফুৱাও হৈ যায় আৰু হালৱাও ৰেডি হৈ গ'ল এনেকৈ আপোনালোকে য'তেই বনায় আৰু ট্ৰাই কৰিব এনেকৈ বনাবলৈ চ' এয়া ৰেডি গাজৰ কা হালৱা চ' এয়া মোৰ গাজৰ কা হালৱা ৰেডি এতিয়া মই আপোনালোকক কৈছোঁ যিখিনি মানে কাজু মোৰ বাচি আছিলে সেয়া মই এতিয়া এনেকৈ গাৰ্নিচিং কৰি দিম ওপৰৰ পৰা দেখিছেনে একদম দেখাত ইমান ডিলিচিয়াছ লাগিছে আপোনালোকে ঘৰত ট্ৰাই কৰিব এনেকুৱা গাজৰ কা হালৱা বনাবলৈ চ' আজিৰ কাৰণে ইমানেই আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে দেন মোক ঢেৰ সাৰা মৰম দি গৈ থাকিব বাই বাই টেক কেয়াৰ